হাঠিংমাৰী হুকচৰত সংঘটিত হৈছে এক ভয়ংকৰ মারপিটৰ ঘটনা। দহ বছৰীয়া কিশোৰীক ধৰ্ষণ কৰা গোচৰ উটুৱাই নলোৱাত কিশোৰীৰ মোমায়েকৰ ঘৰত আক্ৰমণ আঠজনীয়া দুৰ্বৃত্তৰ। উল্লেখযোগ্য যে যোৱা তিনি জুন তাৰিখে দক্ষিণ হালমৰা মানকাছা জিলাৰ হুকচৰ থানাৰ অন্তৰ্গত ঢালুৱামাৰী গাঁৱৰ এগৰাকী দহ বছৰীয়া নাবালিকা কিশোৰীক আশ্ৰাফুল ইছলাম আৰু তেওঁৰ এজন সহযোগীৰ সৈতে ধৰ্ষণ কৰাৰ অভিযোগত হুকচৰ থানাত এজাহাৰ দিছিল কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে। আৰু উক্ত এজাহাৰখন উঠাই নিয়াৰ বাবে কিশোৰীগৰাকীৰ লগতে তেওঁৰ আত্মীয়ক ভাবুকি প্ৰদান কৰি অহা অভিযুক্তৰ দল এটা যোৱা নিশা কিশোৰীগৰাকীৰ মোমায়েকৰ ঘৰত প্ৰৱেশ কৰি চাৰিজনক প্ৰহাৰ কৰা ঘটনাক লৈ অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য সৃষ্টি কৰিছে। ৰেপৰ পৰা উদ্ধাৰ হ'ব কাৰণে তেওঁ ধমকি দিয়া আছে, কোনো ৰাস্তা পোৱা নাই। আমি তুমি যদি কেচ নাও তাত মই তেওঁক এৰি নিদিওঁ, মাৰি দিম। এই কৰি যিমান দিনৰ পৰা খেদি আছে খেদি আছে, মানে কেচ উদ্ধাৰ কৰা নাই। তেওঁ কৈছে যে মই আইনৰ আওতা লৈছোঁ, আইনে কি কৰে মই চাম, মই ইয়াত আৰু কেচ উঠাব নোৱাৰিম। আজি দিনটোত ৰাতিত মানে ঘৰত সোমাই তেওঁ ল'ৰা ছোৱালী আৰু তেওঁ নিজক মারপিট করেছে। যেজন ছোৱালীর কেস দিয়া হয়েছে এইজনের দেউতা নহয়, তেওঁৰ মামা হয়, বৈনক দেখি ভাগিনী ভাগিনী হয়। তোর বৈনক যদি কস কেস উঠাও তেনেহলে তেওঁ উঠাই লব। এই কারণে ধমক দিছে ইমান দিনের পৰা, আজি শুনা নাই কিয় মোর কেস নহয়, মোর ছোৱালী নহয়, বেলেগের ছোৱালী হয়, মই কি কম তাক। তেওঁৰ গাৰ্ডিয়ান আছে, দেউতা আছে, তেওঁক কওক। কিমানজন মানে আহত হৈছে মারপিটত? চারিজন মানে আহত হৈছে, চারিজন ছোৱালী মানুহ তিনজন, লড়া মানুহ এজন। মূল কারণটো কি আছিল যে কেসটো নউঠার কথা এইটো আছিল? মোর মূল কারণটো মানে মারপিটত মূল কারণটো আছিল তেও কেসটো কিয় নউঠায়, এই কারণটোই মূল আছে। আর বর্তমান যে আহত কেইজন মানে কোত আছে? আহত কেইজন মানুহ দুইজন ইয়াত আছে, দুইজন ঘৰত আছে। বেছি আহত দুইজন ইয়াতে আছে, কম আহত ছোৱালী মানুহ ঘৰত আছে। আৰু আমি আহিছোঁ থানাত এফআইআৰ দিয়াৰ কাৰণে। মই ইয়াত আহিয়ে গম পাইলোঁ যে তেওঁ মৰা মৰা নিচিনা, তেওঁৰ ঘৰত যাব নিদিয়ে, আমি যাব পোৱা নাই। আহত মানুহ দুজন ইয়াতে আছে হাস্পাতালত, প্ৰজাতি গান্ধী হাস্পাতালত, আৰু এতিয়া প্ৰজাতি গান্ধীৰ পৰা গোৱালপাৰাত ৰেফাৰ কৰিছে। ইফালে ভুক্তভোগী কিশোৰীগৰাকীৰ লগতে পৰিয়ালটোক উক্ত গোচৰ থানাৰ পৰা উঠাই নিবলৈ অভিযুক্তৰ পৰিয়ালে দাবী ধমকি দি আহিছে। কিশোৰীগৰাকীৰ মোমায়েক ৰস্তম আলী এই গোচৰ উঠাই নিয়া নহয় বুলি প্ৰকাশ কৰা যোৱা নিশা, হঠাৎ ৰস্তম আলী ঘৰত আঠজনীয়া দল এটাই হাতে হাতে চুকাউষ্ট ৰোড আদিলৈ প্ৰৱেশ কৰে। কিজনে ডাঙাইছে? এটা করা হয়েছে, ৰস্তম আলীৰ ঘৰত এইদৰে দুৰ্বৃত্তৰ দলটোৱে প্ৰৱেশ কৰি ৰস্তম আলীৰ পত্নী সন্তানসহ চাৰিজনক আক্ৰমণ কৰি প্ৰহাৰ কৰাৰ লগতে ঘৰৰ ভিতৰত থকা আচবাব পত্ৰ ভাঙি লণ্ডভণ্ড কৰে। একেদৰে ঘৰখনৰ ৰস্তমে জমা কৰি থোৱা নগদ লক্ষাধিক টকা উক্ত দুৰ্বৃত্তৰ দলটোৱে লুট কৰি নি ৰস্তম আলীক টানি চুচৰি ধৰ্ষণৰ অভিযুক্ত আশ্ৰাফুলৰ ভাতৃ মফিদুল ইছলামৰ ঘৰত নি বান্ধি থয়। ৰস্তম আলীৰ পৰিয়াল আৰক্ষীৰ সৈতে যোগাযোগৰ বিপৰীতে দুৰ্বৃত্তৰ দলটো হুকচৰ আৰক্ষীৰ ওচৰত ৰস্তম আলী অভিযুক্তৰ ঘৰত ধৰ্ষণ কৰিবলৈ অহা বুলি গোচৰ দি ৰস্তম আলীক আজি পুৱাৰ ভাগত আৰক্ষীৰ ওচৰত গতাই দিয়ে। আৰক্ষীয়ে সংকটজনক অৱস্থাত ৰস্তম আলীক উদ্ধাৰ কৰি কুকুৰামাৰাস্থিত গজাৰীকান্দি খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰা হয়, যদিও অৱস্থা সংকটজনক হোৱাৰ বাবে গোৱালপাৰালৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰে। ৰস্তম আলীৰ লগতে তেওঁ পত্নী তথা গাঁওখনৰ বিএলও জহুৰা খাতুন, ৰোচানা খাতুন, আব্দুল খাতেৰ, শেখ আদ আহত হয়। ঘটনাক লৈ ৰস্তম আলীৰ পত্নী জহুৰা খাতুনে
ইতিমধ্যে হুকসর আরক্ষী থানার ধরখনের অভিযুক্ত আশরাফুল আঠজনের আত্মীয়র বিরুদ্ধে হুকসর থানার এজাহার দাখিল করেছে। তারপরে ওরা একটা খাতা বানিয়ে একটা সময় আসতে পারে জানলা দরজা সব ফেলাইছে গাড়ি টাড়ি নিয়ে সব আসছে আমরা বিশ্ব মানুষ আসছে জানলা দরজা সব ভাঙছে আমার আমার রাঙাইছে আমার মেয়ে রাঙাইছে সবাই রাঙাইছে আমার হাজবেন্ড ও রাঙাইছে আমার হাজবেন্ড ডাঙ্গা আগা মারি করি আর সেখানে টানি নিয়ে গেছে। আচ্ছা ডাঙ্গায় কি জন্য ডাঙ্গাইছে কারণটা হচ্ছে রেকোয়েস্ট করা আছে যে বিএমসি করলে হয় তার মানে আগে তো আসে নাই ওরা বলে কাপড়টা হাতে ওরা বলে আসে না আসে না তারপরে চেষ্টা করা হয়েছে এলাকির সবাইকে ধরে বেড়ায় মানে মিলটা হয় তাহলে কি আমাদের বিয়েটা হয় মানে কেসুল বের করে হেলা ডাঙ্গা বের আছিল কাই কাই চিনেন কাকু চিন কাই কাই কন্ত দেহি আমার সাই ডাঙ্গাছে তার নাম মজদুর মজদুর মুক্তাকিন আমরা দিন ভাই মুক্তাকিন মজদুর তারপরে লাল বাহাদুর আর ফির মহিদুর আলতাফ আফতাব সানোয়ার তারপরে আকিদুর আবিদুর আইদুর এলে মেলা তো নাইছে এমনি সম্বল দরকার নাম করলেন চিনি আমার করলেন আরো বহুত নাম লিখছি আরো সোনা বানা ছেলে মায়ের দুইটা বেডির কানের কে আছে সব দিলে নিয়ে গেছে টাকা আছে এক লাখ আমি তো আমরা টাকা ঢুকছে ওরে তুলছি আমার বাচ্চা করে মিলছে ওরে সব টাকা সব চুরি করে নিয়ে গেছে দাদি করে নিয়ে গেছে। মানকাসার পর মিজানুল ইসলাম রিপোর্ট অসম টুডে।